সিগনেল কিছুমান ইংৰাজীত শিকোৱা হওক লাহে লাহে চলাওক ড্ৰাইভ স্লোলি বাওঁফালেদি যাওক কিপ দ্য লেফ্ট ইয়াত গাড়ী নাৰাখিব ডোন্ট পাৰ্কিং হিয়াৰ এইফালেদি পাৰ হওক ক্ৰছ ফ্ৰম হিয়াৰ প্ৰৱেশ নিষেধ নো এন্ট্ৰেন্স প্ৰস্থান দুৱাৰ এক্সিট প্ৰৱেশ দুৱাৰ এন্ট্ৰেন্স বিনা অনুমতিত প্ৰৱেশ নিষেধ নো এন্ট্ৰি উইদাউট পাৰ্মিশ্যন ধূমপান নিষেধ নো স্মোকিং শিকলিডাল টানক পুল দ্য চেইন ঘৰ ভাড়ালৈ দিয়া হ'ব টু লেট আগত স্কুল আছে স্কুল এহেড ৰাস্তা বন্ধ আছে ৰোড ক্লোজ আগত আৰু ৰাস্তা নাই ডেড এণ্ড এহেড জিৰণি কোঠা ৱেইটিং ৰুম শাৰী পাতি থিয় হোৱা প্লিজ ষ্টেণ্ড ইন এ কিউ কেৱল মহিলাৰ বাবে ফৰ লেডিজ অনলি গধুৰ যান বাহনৰ চলাচল নিষেধ হেভি ভেহিকেলছ আৰ নট এলাউড